নমস্কাৰ সবলৈ আৰম্ভ কৰিছে আসামিজ ট্ৰেণ্ডিং আজি 14 অক্টোবৰ আৰু আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ চাওঁ আজিৰ দিনটোৰ প্ৰথমটো ব্ৰেকিং নিউজ এইবাৰ অসমতেই অসমীয়া গীত গোৱাৰ বাবেই মঞ্চৰ পৰা নমাই আনিলে কণ্ঠশিল্পীক জুবিন গাৰ্গৰ গান গাই থকাৰ সময়তেই মঞ্চৰ পৰা নমাই আনিলে কণ্ঠশিল্পীক মঞ্চত কণ্ঠশিল্পীক অসমীয়া গান গোৱাত বাধা প্ৰদান একাংশ লোকৰ মঞ্চত নচলিব জুবিন গাৰ্গৰ অসমীয়া গান মঞ্চত গীত পৰিৱেশন কৰি থকাৰ কণ্ঠশিল্পীক বাধা একাংশ উদত্ত লোকৰ সুৰাপান কৰি অনুষ্ঠানলৈ আহি চৰম উদ্ভণ্ডলি একাংশ লোকৰ অসমীয়া গীত গোৱাৰ বাবে জাঙুৰ খাই উঠিল একাংশ উদত্ত লোক টিংখাঙৰ চাহ বাগিচা অঞ্চলৰ সাংস্কৃতিক অনুষ্ঠানত এই উত্তপ্ত পৰিস্থিতি জুবিন গাৰ্গৰ গান গাই থকাৰ সময়তেই মঞ্চৰ পৰা নমাই আনিলে কণ্ঠশিল্পীক আৰু আনফালে টিংখাঙৰ এই ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাই অসমত অসমীয়া ভাষাৰ অপমান কেতিয়াও সহ্য কৰা নহ'ব ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভৰ পাছতো অসমীয়া ভাষাক অপমান কৰা হৈছে চাহ জনগোষ্ঠীসকল আমাৰ ভাই হৈও অসমীয়া ভাষাক অপমান কৰিছে টিংখাঙৰ চাহ জনগোষ্ঠী অঞ্চলত অসমীয়া গানত বাধা দিয়া কাৰ্য গৰিহণা শৃংখল চলিহাৰ অসমত থাকিলে অসমীয়া ভাষা কলা সংস্কৃতি আদিৰ মানি ল'ব লাগিব অসমীয়া গীত গোৱাত বাধা দিয়াসকলে শীঘ্ৰেই ক্ষমা খোজক অসমত অসমীয়াগিৰি চলিবই বুলি হুংকাৰ প্ৰদান কৰিছে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাই দিবলৈ চোৱা আন এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ গৰুৰ গোহালি চাফা কৰিলে আৰু গৰুৰ গোহালিত শুলে কেঞ্চাৰ ৰোগ ভাল হয় কেঞ্চাৰৰ পৰা মুক্ত হ'বলৈ কেঞ্চাৰ ৰোগীয়ে এই কাম কৰা দৰকাৰ এইবাৰ বিজেপিৰ মন্ত্ৰীয়ে কৰিছে অদ্ভুত মন্তব্য কেঞ্চাৰ ৰোগৰ পৰা ৰক্ষা পাবলৈ গোহালি পৰিষ্কাৰ কৰি তাত শুই থাকক কেঞ্চাৰ ৰোগীসকল কেঞ্চাৰ ৰোগ ভাল হোৱাৰ অদ্ভুত উপায় দিলে এইবাৰ বিজেপিৰ এগৰাকী মন্ত্ৰীয়ে পুনৰ এক অদ্ভুত মন্তব্য বিজেপি মন্ত্ৰীৰ বিবাহ বাৰ্ষিকী আৰু সন্তানৰ জন্মদিনো গৰু গোহালিত আয়োজন কৰিব লাগে ব্লাড প্ৰেছাৰ থকা ৰোগীয়ে পুৱা গধূলি গৰুৰ পিঠি হাতেৰে মুখাৰি থাকিলে ব্লাড প্ৰেছাৰ হ্ৰাস পায় নাইকিয়া হয় সকলো ধৰণৰ বেমাৰ আজাৰ অদ্ভুত মন্তব্য বিজেপি মন্ত্ৰীৰ এনে কৰিলে ৰোগীৰ দৰৱতকৈও বেছি কাম কৰে বুলি দাবী বিজেপিৰ মন্ত্ৰীগৰাকীৰ এইবাৰ বিজেপি মন্ত্ৰীৰ এই মন্তব্যই জোকাৰিছে সমগ্ৰ দেশ অদ্ভুত মন্তব্য গৰুৰ জৰিয়তে বহুতো বেমাৰৰ পৰা পৰিত্ৰাণ পাব পাৰে ৰোগীসকলে গৰুৰ সৈতে গোটেই ব্ৰহ্মাণ্ড জড়িত হৈ আছে গৰুক সেইকাৰণে আমি সকলোৱে সেৱা কৰা প্ৰয়োজন গৰু আমাৰ মাতা গৰুক আমি সেৱা কৰিব লাগে এই মন্তব্য উত্তৰ প্ৰদেশৰ বিজেপি মন্ত্ৰী সঞ্জয় সিং গংগৱাৰ দিবলৈ চোৱা পৰৱৰ্তী খবৰ মৰিগাঁৱৰ কাৰাগাৰৰ পৰা পলায়ন কৰা 5 অপৰাধীৰ এজনৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে মৃত্যু দেৱাগুৰিৰ আব্দুল ৰচিদ নামৰ অপৰাধীগৰাকী আৰক্ষীয়ে নিজ বাসগৃহত অভিযান চলাবলৈ যাওঁতেই পলাবলৈ চেষ্টা কৰিছিল ৰচিদে আৰু তাৰ পিছত মৃত্যু হয় কাষতে থকা এখন বিলত জঁপিয়াই দিছিল অপৰাধী আব্দুল ৰচিদে আৰু সেই বিলৰ পৰাই উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ৰচিদৰ মৃতদেহ ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে মৃতদেহ হাস্পতাললৈ দিবলৈ চোৱা আন এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ উপ নিৰ্বাচনৰ আসন ভাগ কৰিলে বিজেপিয়ে অগপ ইউ পি পি এলক এখনকৈ আসন এৰি দিব বিজেপিয়ে তিনিটা সমষ্টিত অকলেই নিৰ্বাচন খেলাৰ সিদ্ধান্ত লৈছে বিজেপিয়ে সিদলি সমষ্টি এৰি দিব ইউ পি পি এলৰ বাবে বিজেপিৰ এই সিদ্ধান্ত বঙাইগাঁও সমষ্টি এৰি দিব অগপক আৰু বাকী তিনিটা সমষ্টিত বিজেপিয়ে অকলেই নিৰ্বাচন খেলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই ঘোষণা কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই এইবাৰ মাদ্ৰাছা বন্ধ কৰাৰ পৰামৰ্শ ৰাষ্ট্ৰীয় শিশু অধিকাৰ সুৰক্ষা আয়োগৰ মাদ্ৰাছা বন্ধ কৰাৰ পৰামৰ্শ ৰাষ্ট্ৰীয় শিশু অধিকাৰ সুৰক্ষা আয়োগৰ সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুখ্য সচিবলৈ পত্ৰ প্ৰেৰণ মাদ্ৰাছাত শিশুৱে লাভ নকৰে মৌলিক শিক্ষা লাভ নকৰে মধ্যাহ্ন ভোজন মাদ্ৰাছাত শিক্ষাৰ্থীসকলক কেৱল ধৰ্মীয় শিক্ষাহে দিয়া হয় মাদ্ৰাছা বোৰ্ডে আৰ টি অৰ্থাৎ শিক্ষা অধিকাৰ আইনো মানি নচলে গতিকে ৰাজ্য চৰকাৰে মাদ্ৰাছা আৰু মাদ্ৰাছা বোৰ্ডক দিয়া ধন বন্ধ কৰিব লাগে অমুছলমান শিশুক মাদ্ৰাছা শিক্ষাৰ পৰা আঁতৰাই আনিব লাগে এটা শিক্ষা অনুষ্ঠানত ধৰ্মীয় আৰু আনুষ্ঠানিক শিক্ষা একেলগে দিব নোৱাৰি
এন চি পি আৰ চিৰ এই পৰামৰ্শক লৈ ভাৰতজুৰি এতিয়া ব্যাপক চৰ্চা। ৰাষ্ট্ৰীয় শিশু অধিকাৰ সুৰক্ষা আয়োগৰ পৰামৰ্শ, অতি শীঘ্ৰেই বন্ধ কৰক মাদ্ৰাছা। দিবলৈ চোৱা আন এটা ব্ৰেকিং নিউজ, মাছ আকাশত উড়ন্ত বিমানত চাঞ্চল্য, তিনিখনকৈ বিমানত বোমা সংস্থাপনৰ ভাবুকি দুৰ্বৃত্তৰ। আমেৰিকা সৌদি আৰব ওমান অভিমুখী বিমানত বোমাতংক, মুম্বাই আন্তৰ্জাতিক বিমানবন্দৰত আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। মাছ আকাশৰ পৰা উভতিল নিউ ইয়ৰ্কমুখী এয়াৰ ইণ্ডিয়াৰ বিমান, দিল্লীৰ আই জি আই বিমানবন্দৰত জৰুৰী অৱতৰণ এয়াৰ ইণ্ডিয়াৰ বিমানখন, সকলো যাত্ৰী বিমানৰ ক্ৰু সদস্যক তন্ন তন্নকৈ তালাচী, দুখন ইণ্ডিগো বিমানতো বোমাতংক, তাৰপিছতেই হাহাকাৰ পৰিস্থিতি। মুম্বাই বিমানবন্দৰতো দুয়োখন ইণ্ডিগো বিমানত তালাচী আৰক্ষীৰ, মাছ আকাশত উড়ন্ত অৱস্থাত বিমানত এই চাঞ্চল্য। জি এম চি এইচৰ আজব কাণ্ড পোহৰলৈ আহিছে। জি এম চি এইচত নাফুত নাচৰুত কাণ্ড পোহৰলৈ আহিছে। হৃদৰোগৰ আক্ৰান্ত ৰোগীক দিলে ডেংগুৰ চিকিৎসা। জি এম চি এইচত ভুল চিকিৎসাৰ বলি এগৰাকী মহিলা, ভুক্তভোগী মহিলাগৰাকী হুজাইৰ মেহমুদা বেগম বুলি জানিব পৰা গৈছে। 11 অক্টোবৰত জি এম চি এইচত ভৰ্তি হৈছিল মহিলাগৰাকী। কাষতে থকা ডেংগু ৰোগীৰ চিকিৎসা মহিলাগৰাকীক প্ৰদানৰ অভিযোগ, হাত চকুৰ বিষ অনুভৱৰ পিছত অৱগত কৰে চিকিৎসকক। চিকিৎসাৰ অভিযোগ দিয়া পৰিয়ালক ধমক চিকিৎসকৰ। জি এম চি এইচত নাভুত নাচৰুত কাণ্ড পোহৰলৈ আহিছে। কঠোৰ কেন্দ্ৰীয় চৰকাৰ চাকৰি হেৰুৱাব পাৰে লাখ লাখ কৰ্মচাৰীয়ে। কঠোৰ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কঠোৰ হৈছে বিজেপি চৰকাৰ। চাকৰি হেৰুৱাব পাৰে দেশৰ লাখ লাখ কৰ্মচাৰীয়ে। অযোগ্য কৰ্মচাৰীক বৰ্খাস্ত কৰিবলৈ যুঁজা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগৰ সচিবৰ সৈতে বৈঠকত বহিল প্ৰধানমন্ত্ৰী মোদী। 55 বছৰ বয়সৰ কৰ্মচাৰীৰ কৰ্মদক্ষতাৰ ওপৰত থাকিব তীক্ষ্ণ দৃষ্টি। কৰা হ'ব কাম কাজৰ মূল্যায়ন। অযোগ্য বিবেচিত হ'লে দিয়া হ'ব বাধ্যতামূলক অৱসৰ। 3 মাহৰ জাননী দৰমহা প্ৰদান কৰি আঁতৰোৱা হ'ব চাকৰিৰ পৰা। সপ্তাহত জনসাধাৰণৰ অভাৱ অভিযোগ শুনাৰ পৰামৰ্শ প্ৰধানমন্ত্ৰী মোদীৰ। জম্মু কাশ্মীৰত 6 বছৰৰ পিছত আঁতৰিল ৰাষ্ট্ৰপতি শাসন। চৰকাৰ গঠনৰ বাবে সাজু এন চি কংগ্ৰেছৰ মিত্ৰজোঁট। নতুন চৰকাৰ গঠনৰ বাবে এতিয়া সাজু হৈছে জম্মু কাশ্মীৰত। আৰু 6 বছৰ পিছত আঁতৰিল ৰাষ্ট্ৰপতি শাসন জম্মু কাশ্মীৰত। 6 বছৰ ধৰি জম্মু কাশ্মীৰত আছিল ৰাষ্ট্ৰপতি শাসন। নতুন চৰকাৰ গঠনৰ বাট মুকলি হ'ল নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছ মিত্ৰজোঁটৰ। উপ ৰাজ্যপাল মনোজ সিনহানক সাক্ষাৎ ওমৰ আব্দুল্লাৰ। ওমৰ আব্দুল্লাই হ'ব জম্মু কাশ্মীৰৰ নতুন মুখ্যমন্ত্ৰী। কাশ্মীৰৰ শান্তি আৰু উন্নয়নৰ বাবে কেন্দ্ৰৰ সহযোগিতা কামনা কৰিছে ওমৰ আব্দুল্লাই। প্ৰধানমন্ত্ৰী মোদীক জম্মু কাশ্মীৰক ৰাজ্যৰ মৰ্যাদা উভতাই দিয়াৰ আহ্বান ওমৰ আব্দুল্লাৰ। জম্মু কাশ্মীৰৰ 90খন আসনৰ ভিতৰত 42খন আসন লাভ কৰিছিল নেশ্যনেল কনফাৰেন্সে। কংগ্ৰেছে 6খন আৰু আপে লাভ কৰিছে 1খন আসন। আৰু নতুন চৰকাৰ গঠন কৰিব এতিয়া জম্মু কাশ্মীৰত। মুখ্যমন্ত্ৰী হ'ব ওমৰ আব্দুল্লা। ৰাজ্যৰ শিক্ষা খণ্ডৰ বাবে এটা ভাল খবৰ। জাৰি কৰা হৈছে ৰাজ্যৰ শিক্ষাখণ্ডৰ উন্নয়নৰ হেতু নতুন সংযোজন। ভাৰত চৰকাৰৰ জনজাতি পৰিক্ৰমা মন্ত্ৰালয়ৰ অধীনত নিৰ্মাণ হ'ব আৱাসিক বিদ্যালয়। শীঘ্ৰেই নিৰ্মাণ হ'ব একলব্য আদৰ্শ আৱাসিক বিদ্যালয়। বাছনি কৰা হৈছে স্থান। এটা ভাল খবৰ শিক্ষাখণ্ডৰ বাবে। কোন কোন জিলাত নিৰ্মাণ হ'ব এই একলব্য আদৰ্শ আৱাসিক বিদ্যালয়? বাক্সাৰ দলবাৰী, সৰুপেটা আৰু জালাহ, বৰপেটাৰ খৰাধৰা, কাৰ্বি আংলঙৰ ফুলনি, হাওৰাঘাট আৰু চিলনিজান, কোকৰাঝাৰৰ বেদলংমাৰি, ডিমা হাছাওৰ আৰ্দৌপুৰ, হাৰাংগাজাও, মাহুৰ আৰু উমৰাংচু, ধেমাজিৰ জোনাই, গোৱালপাৰাৰ দুধনৈ, কামৰূপৰ বকু, পশ্চিম কাৰ্বি আংলং ডংকা আৰু ওদালগুৰিৰ খৈৰাবাৰীত নিৰ্মাণ কৰা হ'ব এইসমূহ আৱাসিক বিদ্যালয়। সামাজিক মাধ্যমত এই কথা জনালে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুকলি হ'ল প্ৰধানমন্ত্ৰী ইণ্টাৰ্ণশ্বিপ আঁচনি। প্ৰতিমাহে লাভ কৰক 5000 টকা, পলম নকৰি শীঘ্ৰেই কৰক এপ্লাই। প্ৰধানমন্ত্ৰী ইণ্টাৰ্ণশ্বিপ আঁচনিলৈ ব্যাপক সঁহাৰি দেশৰ নৱপ্ৰজন্মৰ। পৰ্টেল মুকলিৰ এদিনৰ ভিতৰতে 155
হাজারত কই অধিক লোকে এপ্লাই করেছে আপনি শীঘ্রই করক আবেদন প্রার্থী সকল 12 মাসের দিয়া হব 5000 কই টাকা দেশের আগশারীর 500টা কোম্পানিত লাভ করব ইন্টার্নশিপর সুবিধা রাজ্য কেন্দ্রীয় শাসিত অঞ্চলের 737 জেলাত উপলব্ধ এই আসনি আবেদনকারীর পরিয়ালত থাকিব নোৱাৰিব কোনো সরকারি চাকরিয়াল আবেদনকারীর পরিয়ালর বার্ষিক আয় 8 লাখত কই কম হব লাগিব www.pminternship.mca.gov.in-ত করিব পারিব পঞ্জীয়ন এক নিশাই বিনামূলিয়া হল 5খন টোলগেট এখন রাজ্যর রাজ্য সরকারের বৃহৎ সিদ্ধান্ত বিনামূলিয়া হল 5খন টোলগেট টোলগেট পার হবলৈ কোনো যান বাহনে দিব নালাগে কর নির্বাচনের পূর্বেই মহারাষ্ট্র কেবিনেটর এই বৃহৎ সিদ্ধান্ত লঘু যান বাহনের কোনো টোল ট্যাক্স না থাকিব এই সমূহ টোলগেটত মুম্বাই আর পুনের মাজর এক্সপ্রেস বান্দ্রাওয়ালি সাগর সংযোগী পথত আছে এই টোলগেট কেইখন মহারাষ্ট্রর হিন্দে সরকারে গ্রহণ করেছে এই সিদ্ধান্ত বিনামূলিয়া হল মহারাষ্ট্রর 5খন টোলগেট 51 বছরীয় পরিতোষ ঘোষর কামনার বলি 9 বছরীয় কণমানি পুনের সংঘটিত হয়েছে জঘন্য ঘটনা পুনের ধর্ষণের দরে ঘটনা 51 বছরীয় লম্পট পরিতোষ ঘোষর কামনার বলি 9 বছরীয় এটি কণমানি ডবগার মদারতলিত এই চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে রাজ্য কপুয়া ঘটনা স্থানীয় রাইজে উত্তম মাধ্যম সুদায় পরিতোষ ঘোষক গতাই দিয়ে আরক্ষীক পূজার বজারের সুবরিয়া হিসাবে লম্পটটর সঙ্গে কণমানিটিক নিজ ঘরলৈ পঠিয়াইছিল মাতৃয়ে ঘরলৈ নি লম্পট পরিতোষে কণমানিটির সঙ্গে সংঘটিত করিলে এই জঘন্য কাণ্ড দোষী কঠোরের কঠোরতম শাস্তি প্রদানের দাবি ভুক্তভোগী পরিয়ালর রাজ্যত পুনের এই চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে হিমন্ত বিশ্ব শর্মা আর বিজেপি সরকারের বিরুদ্ধে তীব্র প্রতিবাদী কার্যসূচী চুতিয়া জনগোষ্ঠীক জনজাতিকরণের দাবিত এই প্রতিবাদী কার্যসূচী শিবসাগরের দোলমুখ চারিআলিত প্রধানমন্ত্রী নরেন্দ্র মোদী কেন্দ্রীয় জনজাতি পরিক্রমা মন্ত্রী জুয়েল ওমার আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার প্রতিকৃতি দাহ শিবসাগর জেলা চুতিয়া ছাত্র সন্থার হিমন্ত বিশ্ব শর্মা নরেন্দ্র মোদীর বিরুদ্ধে এই প্রতিবাদী কার্যসূচী শিবসাগরত যোৱাকালি 1 টকাক বৃদ্ধি পাইছিল পেট্রোল ডিজেলর দাম আর তাকে এতিয়া সর্বসাধারণ রাইজ ক্ষোভিত হয়ে পড়ছে সরকারের বিরুদ্ধে পেট্রোলের দাম বাড়িছে কিন্তু আমার উপার্জন বৃদ্ধি হওয়া নাই এনেকৈ পেট্রোলের দাম বাড়িলে আমি কেনেকৈ চলিম পেট্রোলের দাম বৃদ্ধিক লৈ রাজ্যের সর্বত্রে এতিয়া এই প্রতিক্রিয়া 2014ৰ পিছত ভাৰতৰ কোনো ৰাজ্যত কংগ্ৰেছৰ চৰকাৰ দ্বিতীয়বাৰ গঠন হোৱা নাই হাৰিয়ানাত জিকিব বুলি কংগ্ৰেছে ফটকা মিঠাই সাজু কৰি ৰাখিছিল কিন্তু হাৰিয়ানাত ৰাইজে তৃতীয়বাৰৰ বাবে বিজেপিৰ চৰকাৰ আনিলে 2016ৰ পিছত অসমত কতো নিৰ্বাচনী সংঘাত হোৱা নাই উপ নিৰ্বাচনত চামুগুৰিত পৰিৱৰ্তন নিশ্চিত মন্তব্য বিধায়ক জিতু গোস্বামীৰ